নমস্কাৰ, আপুনি চাই আছে দ্ৰুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। জম্মু কাশ্মীৰত ৭২ ঘণ্টাত তৃতীয়টো এনকাউণ্টাৰ। দোদা জিলাৰ গাণ্ডোত সন্ত্ৰাসবাদী আৰু সেনা নিৰাপত্তাৰক্ষীৰ সংঘৰ্ষত আহত আৰক্ষী বিষয়া। ৩ দিনত ২টা সন্ত্ৰাসবাদী, এজন CRPFৰ জোৱান নিহত। আহত ৬জন নিৰাপত্তাৰক্ষীৰ লোক। ইটালীলৈ ৰাওনা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। G7 শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীয়ে। আজিৰে পৰা ৩ দিনীয়াকৈ ৫০ সংখ্যক G7 শীৰ্ষ সন্মিলন। তৃতীয়টো কাৰ্যকালৰ প্ৰথমটো বিদেশ ভ্ৰমণ মোদীৰ। T-20 বিশ্বকাপৰ ছুপাৰ ৮ত স্থান লাভ ভাৰতৰ। তৃতীয়খন মেচত আমেৰিকাৰ বিৰুদ্ধে ৭ উইকেটত জয়লাভ টিম ইণ্ডিয়াৰ। সূৰ্যকুমাৰ যাদৱৰ দৰ্শনীয় অৰ্ধশতক। ৪ অভাৰত ৪ উইকেট সংগ্ৰহ কৰে আৰ্শদীপে। কুৱেইটত ভয়ংকৰ অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু ৪৯জন লোকৰ। নিহতসকলৰ ভিতৰত ৪১জনেই ভাৰতীয়। এটা ৬-মহলীয়া অট্টালিকাত সংঘটিত হৈছিল জুই সূত্ৰপাত। ঘটনাত শোক প্ৰকাশ প্ৰধানমন্ত্ৰী মোদীৰ। কুৱেইটলৈ ৰাওনা বিদেশ পৰিক্ৰমা ৰাজ্যিক মন্ত্ৰী KV সিং। আজি অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰীৰ শপত গ্ৰহণ। তৃতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰীৰূপে শপত ল'ব পেমা খাণ্ডুৱে। অৰুণাচলৰ মুখ্যমন্ত্ৰীৰ পদক লৈ বিধায়কসকলৰ মাজত অনুষ্ঠিত হৈছিল ভোটিং। শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, ৰাষ্ট্ৰীয় সভাপতি JP নাড্ডা। দুভাগত বিভক্ত মণিপুৰৰ জিৰিবাম, কাটিয়া তাঁৰেৰে বন্ধ কৰি দিয়া হৈছে জিৰিবামৰ প্ৰৱেশ পথ। গাঁওবাসীৰ সুৰক্ষাৰ বাবে প্ৰৱেশ পথত ৰখা হৈছে কেইবাখনো বাংকাৰ। জিৰিবামৰ প্ৰায় ১২০০ লোকৰ আশ্ৰয় কাছাৰ জিলাত। অঞ্চলটোত চেপা উত্তেজনা অব্যাহত। কৰিমগঞ্জৰ লামাজুৱাৰত ৬৬ কোটি টকা ড্ৰাগছ জব্দ। এখন বলেৰো বাহনৰ পৰা জব্দ ২,২০,০০০ ইয়াবা টেবলেট। বাহনৰ গোপন চেম্বাৰত লুকুৱাই আনিছিল বৃহৎ পৰিমাণৰ টেবলেটখিনি। ঘটনা সন্দৰ্ভত ৩ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ। তেজপুৰত আৰক্ষীৰ জালত প্ৰবঞ্চক দম্পতি। ৰেলৱেৰ চাকৰিৰ নামত দুয়ো আত্মসাত কৰিছিল লাখ লাখ টকা। গাড়ী চালক প্ৰমোদ ৰায় আৰু পত্নী কাটক আৰক্ষীৰ মে' মাহতে দম্পতীৰ বিৰুদ্ধে ভুক্তভোগীয়ে থানাত দাখিল কৰিছিল এজাহাৰ। জামুগুৰিহাটৰ গোৱালগাঁৱত ভয়ংকৰ ঘটনাত যুৱকে ঘপিয়াই আহত কৰিলে পৰিয়ালৰ ৪ সদস্যক। ৰাহুল দাসৰ দাৰঘাপত আহত পত্নী, কন্যা আৰু শাহু শহুৰ। পাৰিবাৰিক কন্দলৰ বাবে এই ঘটনা। পুৰা জুৱা খেলক লৈ পত্নীৰে দৈনিক সংঘাত হৈছিল ৰাহুলৰ। আহত আটাইকেইজনক তেজপুৰ মেডিকেল কলেজত ভৰ্তি। মিজোৰামৰ আইজলত গুলিবিদ্ধ অসমৰ যুৱক। দোকানত কৰ্মৰত অৱস্থাতে দুষ্কৃতিকাৰীয়ে গুলীচালনা কৰে হাইদাৰ আলীক। বুকুত বন্দুক টোঁৱাই দুষ্কৃতিকাৰীয়ে দাবী কৰিছিল ১ লাখ টকা। প্ৰাণ ৰক্ষাৰ চেষ্টা চলাওঁতে গুলিবিদ্ধ যুৱকজন। আহত হাইদাৰ আলীক আইজল অসামৰিক চিকিৎসালয়ত ভৰ্তি। হোজাইৰ মুৰাঝাৰত মাৰণাস্ত্ৰসহ দুৰ্ধৰ্ষ ডকাইত গ্ৰেপ্তাৰ। ডকাইতটোৰ পৰা জব্দ এটা এয়াৰ গান আৰু এটা 5.56mm পিষ্টল। দীৰ্ঘদিন ধৰি ডকাইতি কাণ্ডৰে সন্ত্ৰাস চলাই আহিছিল আব্দুল মটলিবে। ধৃত ডকাইতটোক জেৰা আৰক্ষীৰ। পুনৰ মানুহৰ দেহলৈ বাৰ্ড ফ্লুৰ সংক্ৰমণ। পশ্চিমবংগৰ এটি ৪ বছৰীয়া শিশুৰ দেহত ধৰা পৰিছে বাৰ্ড ফ্লুৰ সংক্ৰমণ। ২০১৯ৰ পাছত মানুহৰ দেহলৈ বাৰ্ড ফ্লুৰ সংক্ৰমণৰ এয়া দ্বিতীয়টো ঘটনা। বিশ্ব স্বাস্থ্য সংস্থাই নিশ্চিত কৰিছে এই তথ্য। ড্ৰাগছক কেন্দ্ৰ কৰি পুনৰ উত্তপ্ত ফিল'বাৰী। তিনিচুকীয়াত ড্ৰাগছ মাফিয়াৰ বাসগৃহত আক্ৰমণ কৰিবলৈ উদ্যত হয় একাংশ মহিলা। ছবি দেউৰী নামৰ লোকজনে বহুদিনৰ পৰা ড্ৰাগছৰ ব্যৱসায় চলাই থকাৰ অভিযোগ আছে। ছবি দেউৰীক গ্ৰেপ্তাৰৰ দাবীত আৰক্ষী থানা ঘেৰাও শ শ ৰাইজৰ। জামুগুৰিহাটৰ গোৱালগাঁৱত ভয়ংকৰ ঘটনাত যুৱকে ঘপিয়াই আহত কৰিলে পৰিয়ালৰ ৪ সদস্যক। যুৱকজনৰ দাৰ ঘাপত আহত পত্নী, কন্যা আৰু শাহু শহুৰ। আহত পত্নী, কন্যা ৰেখা দাস আৰু পৰিস্মিতা দাস। আহত শাহু শহুৰ সোমেশ্বৰ দাস আৰু শাহুৱেক অৱন্তী দাস। আক্ৰমণকাৰী যুৱকজনৰ নাম ৰাহুল দাস ওৰফে নিতুল। ৰাহুল দাসক গ্ৰেপ্তাৰ জামুগুৰি আৰক্ষীৰ। আহত আটাইকেইজনক তেজপুৰ মেডিকেল কলেজ হাস্পতালত ভৰ্তি। পাৰিবাৰিক কন্দলৰ বাবে সংঘটিত হয় এই ঘটনা। সুৰা জুৱা খেলক লৈ পত্নীৰে সংঘাত হৈছিল ৰাহুলৰ। বাক্সাৰ নতুন আলিগুৰিত ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত ভস্মীভূত এখন গেলামালৰ দোকান। অগ্নিকাণ্ডৰ ফলত আহত এজন লোক। চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত সংঘটিত হয় অগ্নিকাণ্ড। জুইত জাহ গ'ল বাসগৃহটোৰ সকলো সা সামগ্ৰী। দাবী কৰা ধন নিবলৈ আহি আটক আলফা স্বাধীনৰ দম্পতি। পত্নীসহ তেজপুৰ আৰক্ষীৰ জালত নাও বৈচাৰ যুৱক। ধৃত আলফা সদস্য কেইজন সঞ্জীৱ বৰুৱা ওৰফে দাদুল আৰু তেওঁৰ পত্নী হাজুমলা। মিছন চাৰিআলিলৈ নিবলৈ আহিছিল দাবী কৰা ধন। ২০০৯ চনত আলফাত যোগদান কৰা সঞ্জীৱ ২০১৬ চনত আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছিল। পৰৱৰ্তী সময়তো আলফাৰে সম্পৰ্ক ৰক্ষা কৰি চলিছিল দুয়ো। কৰিমগঞ্জৰ পৰাজিত কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমদ চৌধুৰীৰ অভিযোগৰ পাছতে সৰব বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই। সমগ্ৰ ঘটনাত তদন্ত বিচাৰিলে ডক্টৰ গোহাঁয়ে। সমষ্টিটোত নিৰ্বাচন আয়োগ আৰু নিৰ্বাচনী বিষয়াই দিয়া ভোটাৰৰ মাজত পাৰ্থক্য থকা বুলি অভিযোগ তুলিছিল প্ৰাৰ্থীজনে। Karimganjot Puna Nirbacon Onustito Korar Pokhokota Kore Hiren Gohai, EVM Nohoy, Ballot Poddhotire Nirbaconor Pokhokota Kore Bikhisto Buddhijibi Gorake. Lokasabha Nirbaconot Joyi Hoar Pisot Kerelar Wayanad Somostit Prothombaro Babe Upostit Hol Rahul Gandhi, Wayanadot Upostit Hoar Pisote Rahul Gandhik, Usmo Adoroni Jonale Congress Kormikokole. লোকসভাৰ অধ্যক্ষ নিৰ্বাচন হ'ব লোকসভাৰ প্ৰথম অধিৱেশনতে ৰাষ্ট্ৰপতিৰ সম্বোধন আৰু আলোচনাৰে অধিৱেশন আৰম্ভ হ'ব 27 জুনৰ পৰা 3 জুলাইলৈ ৰাজ্যসভাৰ 264 সংখ্যক অধিৱেশন উচ্চ শিক্ষাত আগ্ৰহী ছাত্ৰছাত্ৰীৰ বাবে সুখবৰ বিশ্ববিদ্যালয়ত বছৰত দুবাৰকৈ নামভৰ্তি কৰিব পাৰিব শিক্ষাৰ্থীয়ে জানুৱাৰী ফেব্ৰুৱাৰী অথবা জুলাই আগষ্টত কৰিব পাৰিব নামভৰ্তি বিশ্ববিদ্যালয় অনুদান আয়োগে অনুমোদন জনাইছে এই ব্যৱস্থাত 2024-25 শিক্ষাবৰ্ষৰ পৰা আৰম্ভ হ'ব এই নতুন পদ্ধতি বিশ্ববিদ্যালয় শৈক্ষিক আন্তঃগাঁথনি সাপেক্ষে হ'ব এই সিদ্ধান্ত বিদেশৰ বিশ্ববিদ্যালয়সমূহৰ অনুকৰণত অনুমোদন ইউজিচিৰ ছাত্ৰছাত্ৰীসকলৰ বাবে মঙলবাৰে এই বিশেষ ঘোষণা কৰে বিশ্ববিদ্যালয় অনুদান আয়োগৰ অধ্যক্ষ এম জগদীশ কুমাৰে 24 জুনৰ পৰা অষ্টাদশ লোকসভাৰ প্ৰথম অধিৱেশন 24 জুনৰ পৰা 7 জুলাইলৈ হ'ব লোকসভাৰ অধিৱেশন এই অধিৱেশনতে লোকসভা নিৰ্বাচিত সাংসদসকলৰ শপত গ্ৰহণ Jorhator Nimati Borali Fakua Dolor Homipot Ghoton, Bon Bivagor Gafiloted Biddut Spristo Hoyazon Jubakor Metu, Bon Bivagor at Bhavon Niman of Kamot, Jorito Hoitoka Jubakjon, Ushok Kamota Hompon of Biddut Poribahintan of Lagi, Mritu Mukharpore. 11,000 kilovoltor Ushok Kamota Hompon of Biddut Poribahintan of Tolote, Tibi Podjon of Jorhator, Bon Bivagin Niman Kuriseta, Dumoholia Karjalo, a Karjalo to Niman of Kamot Rasmistry Hisape Kam Kurisil, Baligao Nopumuanka and Nobozuti Borai. News 18 of Dharabahik Batori followed Pasoli Keduri of Tabasokia Hamogre Mulla Britiklo Horobol, Mukimantri Himanta Bisho Horma, Etiarepura Mongole of Tabasokia Hamogre Mulla Britikuriban Wariba Bebohaye, Mulla Briti Road Korababe Zilla Zilla Tax Force got on Nidde. Mulla Briti Road Korababe Hokria Hotakiba Tax Force, Hamogri Rodik Mulla Lua Bebohai Birudel of Kotur Bebosta, Otabasokia Kajo Hamogre Pragrihon Iman of Hamogrilo, Ura Hure Bahisetam. Filobari থানাৰ সন্মুখত শতাধিক পুৰুষ মহিলাৰ উত্তাল প্ৰতিবাদ থানাৰ সন্মুখতে আৰক্ষী বিষয়াকে ঘেৰি ধৰি বিভিন্ন প্ৰশ্নৰে থকা হৰকা উত্তেজিত ৰাইজৰ ড্ৰাগছৰ প্ৰচলন বন্ধ কৰাত ব্যৰ্থ হোৱাৰ অভিযোগ তুলি ফিলবাৰী থানা ঘেৰাও কৰে ৰাইজে উল্লেখযোগ্য যে অঞ্চলটোত দীৰ্ঘদিন ধৰি বৃদ্ধি পাইছে অবৈধ ড্ৰাগছৰ প্ৰচলন উল্লেখযোগ্য যে দুদিন পূৰ্বে বিজুলীবন নতুন মাইথং গাঁৱৰ পুৰুষ মহিলা ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই দুটাকৈ ড্ৰাগছ বেপাৰী খেদি কৰায়ত্ব কৰি আৰক্ষী থানাত সমজাই দিছিল কিন্তু আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ শ শ পুৰুষ মহিলা একত্ৰিত হৈ পদুম পথাৰত থকা ছবি দেউৰীৰ বাসগৃহত অভিযান চলাইছিল কিন্তু ৰাইজৰ অভিযানৰ সম্ভেদ লাভ কৰি ছবি দেউৰীয়ে পলায়ন কৰে ইয়াৰ পাছতে উত্তেজিত লোকসকলে থানা ঘেৰাও কৰিবৰ বাবে ফিলবাৰী আৰক্ষী থানাত উপস্থিত হৈ প্ৰতিবাদ সাব্যস্ত কৰে Sorado Jilla Mathurapur Thana Antargota Udaipura Tegoraki Mohila Swami Hotta Kori, Poroboti Khamat Atmahonot Kora Ghatonai Sanchalya Srishti Kore, Sthaniyo Raije Durgeshwari Ghatwar Namor Mohila Goraki Ghorot, Sip Loi Ulomi Thoka Obosthat Protyaksha Kore. Poroboti Khamat Sthaniyo Raije Mrita Mohila Goraki Swami Jhoriya Singh Ghatwar Ghoror Bhitorote Dingi Khopiyai Hotta Kora Obosthat Uddhar Kore, Pasot ei Bishoye Sthaniyo Mathurapur Arokkik Obogoto Korowar, Arokhi Dandadikar Uposthiti Duita Mritode Uddhar Kori, Manonotor Porikhar Babe Preron Kore. Borhompurar ek number Khugor Gawar Jharonit Bonya Hostir Mukta Bisoron, Kriti Karya Arambho Koribole Loar, Prak Muhurtot Hati Jakor Mukta Bisoronok Loi, Atonkito Hoi Porise Rais, Bon Bivagok Shighre Jharonikhonor Pora Hati Jakto Khedi Potiyabole, Ahwan Krishok Raijor. Tezpurar Garwan Pottit Bidhongki Ognikanda Mongolbari Nikha Garwan Pottit Komola Pressot Ognikandor Kutrapat, Ognikandot Sampurna Rupe Bhasmibhuta Pressor Kahote Thoka Ekhon Restaurant, Bhoyonkor Ognikandot Keiba Lakshadhik Tokar Samogri Bhasmibhuta. Bangladeshi Jubotik Obodhobhabe Bharotot Probesh Kora Biya Pati Ronga Ghoror Alohi Hol Murajharor Jubok, Juboti Goraki Bharotiyo Nothipotro Hokolo Bhuwakoi Prastut Korisil, Abdul Baten Chodhuri Namor Murajharor Jubokjone, Poroboti Samoyot Juboti Goraki Nij Ghorote Abaddho Kori Nirjaton Cholai Jubokjone, Bigoto 5 Mah Dhori Polatok Obosthat Asil Jubokjon. সোমবাৰে মুৰাঝাৰ আৰক্ষী অভিযান চলাই আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰে যুৱকজনক উল্লেখযোগ্য যে বাংলাদেশী যুৱতীগৰাকীক সৌদি আৰৱত বিয়া পাতিছিল আব্দুল বাতেনে 2020 চনত বাংলাদেশৰ পৰা আগৰতলা হৈ অবৈধভাৱে আব্দুল বাতেনৰ সহযোগত ভাৰতত প্ৰৱেশ কৰিছিল বাংলাদেশী যুৱতীগৰাকী ভুক্তভোগী যুৱতীগৰাকী বাংলাদেশৰ সাতপুৰ জিলাৰ হাইমচৰৰ বাসিন্দা লকডাউনৰ সময়তে যুৱতীগৰাকীৰ ভুৱা নাম লৈ ভাৰতীয় ভোটাৰ কাৰ্ড আধাৰ কাৰ্ড পান কাৰ্ড স্কুল চাৰ্টিফিকেট বেংক পাছবুক আদি প্ৰস্তুত কৰিছিল বিগত ছমাহে মেৰামতি নহল বানে বিধ্বস্ত কৰা তামুলপুৰৰ দলংপাৰ ৰামী চুবুৰী সংযোগী পথৰ মতঙা নৈ থকা পকী দলংখন দলং মেৰামতি বিভাগীয় কৰ্তৃপক্ষ আৰু জনপ্ৰতিনিধিয়ে গুৰুত্ব নিদিয়াত অৱশেষত স্থানীয় ৰাইজে শ্ৰমদান কৰি সাজিলে বাহন দলং মংগলদৈৰ মাজিকুছি আৰু পাথুৰিঘাট খৈৰাবাৰী গড়কাপ্তানি পথ দুটাই উদঙাই দিছে অসম চৰকাৰৰ উন্নয়নৰ প্ৰকৃত ছবি বিগত দুটা বছৰে মেৰামতি নকৰাৰ বাবে যাতায়াতৰ বাবে অনুপযোগী হৈ পৰিছে পথ দুটা পথৰ মাজত সৃষ্টি হৈছে পুখুৰী খট্ৰিক গাঁতৰ যাৰ ফলত জমৰ যাতনা ভুগিছে সাধাৰণ ৰাইজে হাজোৰ দীঘলবালিত বানত উটি অহা এটা হাতী পোৱালিয়ে জনাঞ্চলত চলাইছে সন্ত্ৰাস জাকৰ পৰা বিচ্ছিন্ন হৈ থকা হাতী পোৱালিটোৱে দিন দুপৰতে অথবা সন্ধিয়া হ'লে বাসগৃহত সোমাই চলাই তাণ্ডৱ ভাৰতীয় সেনাৰ উদ্যোগত জলাহত নামেৰে বান সম্পৰ্কীয় মক ড্ৰিল অনুষ্ঠিত কৰা হয় আইআইটি গুৱাহাটী চহৰত মক ড্ৰিলত অংশগ্ৰহণ এনডিআৰএফ এছডিআৰএফ এএছডিএমএ আৰু জিলা প্ৰশাসনৰ লগতে এনচিচিৰ বৰবাৰিখা বানাক্ৰান্ত সেনা জোৱানে কিদৰে সহায়ৰ হাত আগবঢ়ায় তাৰি কৌশল প্ৰদৰ্শন বৰপেটা ৰোডৰ খৈৰাবাৰী বালিভিঠাত শোকাবহ ঘটনা পুখুৰীত পৰি ১.৫ বছৰীয়া শিশুৰ হলিল সমাধি খেল দি থকা অৱস্থাত পুখুৰীত পৰি মৃত্যু ৰহমান হক নামৰ ১.৫ বছৰীয়া শিশুতে দুভাগত বিভক্ত মণিপুৰৰ জিৰিবাম কাটিয়ান তাৰেৰে বন্ধ কৰি দিয়া হৈছে গাঁৱৰ প্ৰৱেশ পথ গাঁওবাসীৰ সুৰক্ষাৰ বাবে এই ব্যৱস্থা উৎখাত কৰা হৈছে সন্দেহজনক বাংকাৰ বৰ্তমানে অঞ্চলটোত বিৰাজ কৰি আছে চেপা উত্তেজনাই জিৰিবামৰ প্ৰায় ১২০০ লোকে আশ্ৰয় গ্ৰহণ কৰিছে কাছাৰ জিলাত অত্যাৱশ্যকীয় সামগ্ৰী মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে ৰাজ্যৰ সাধাৰণ জনতাক নিউজ ১৮ৰ ধাৰাবাহিক বাতৰিৰ পিছত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া মূল্য বৃদ্ধি ৰোধ কৰাৰ বাবে জিলায় জিলায় টাস্ক ফ'ৰ্চ গঠনৰ নিৰ্দেশ গোলাঘাটত পথ বহলীকৰণৰ নামত পথৰ কাষত থকা গছ কটাক লৈ প্ৰতিবাদ শ্ৰেণী কোঠা আদি ৰাজপথত ছাত্ৰ ছাত্ৰীয়ে সাব্যস্ত কৰে প্ৰতিবাদ গোলাঘাট চৰকাৰী বেজবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ গোলাঘাট চৰকাৰী বেজবৰুৱা স্কুলৰ সমীপৰে যোৱা এটা পথ বহলীকৰণৰ লগতে নলা নিৰ্মাণৰ বাবে কেইবাজোপা ১০০ বছৰ পুৰণি গছ কটাক লৈ সৃষ্টি হয় ব্যাপক প্ৰতিক্ৰিয়াৰ ফলত বিদ্যালয়খনৰ কেইবাজোপা গছ লোক নিৰ্মাণ বিভাগৰ লোকে কাটিবলৈ লোৱাত ক্ষোভিত হৈ পৰে ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকল দক্ষিণ কামৰূপৰ কুকুৰমাৰাৰ কলহী নৈত মৃত অৱস্থাত উদ্ধাৰ এটি শিশু কুকুৰমাৰাৰ দলঙৰ কাষত মৃত শিশুটি প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে বন বিভাগক খবৰ দিয়াত বন বিভাগৰ লোক উপস্থিত হৈ নদীৰ পৰা মৃত শিশুটো উদ্ধাৰ কৰে জানিব পৰা হোৱা নাই শিশুটোৰ মৃত্যুৰ কাৰণ মোবাইল ডিভাইস দৰ্পণৰ জৰিয়তে গ্ৰামাঞ্চলৰ প্ৰতিটো ডাকঘৰত ডিজিটেলাইজেশ্যন ডাক বিভাগৰ ঢেকিয়াজুলি ডাক উপসংমণ্ডলৰ ১৭টা উপডাকঘৰ ৮৩টা শাখা ডাকঘৰত ডিজিটেলাইজেশ্যন ভাৰতীয় ডাক সেৱাৰে জড়িত গ্ৰামাঞ্চলৰ লোকসকল লাভান্বিত হ'ব বুলি আশাবাদী ভাৰতীয় ডাক সেৱাই মোবাইল ডিভাইস দৰ্পণ 2.0ৰ জৰিয়তে গ্ৰামাঞ্চলৰ জনসাধাৰণে শাখা ডাকঘৰ উপডাকঘৰতে স্পীড পোষ্ট ৰেজিষ্টাৰ পোষ্ট বেংকিং সুবিধা ইঞ্চুৰেঞ্চৰ লগতে ডাক সেৱাৰ সকলো সুবিধাই লাভ কৰিব দবকাৰ ভেলৌগুৰিত বাইক আৰু চাৰিচকীয়া বাহনৰ মাজত মুখামুখি সংঘৰ্ষ এই দুৰ্ঘটনাত গুৰুতৰভাৱে স্কুলীয়া ছাত্ৰীসহ আহত এজন আহত দুজনক হাস্পতালত ভৰ্তি আহত ছাত্ৰীগৰাকীৰ অৱস্থা অতি সংকটজনক চাৰিচকীয়া বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই প্ৰথমে ডিভাইডাৰত খুন্দা মাৰি বাইকত খুন্দিয়াই পুনৰ ডিভাইডাৰত খুন্দা মাৰে ঘটনাস্থলীত উপস্থিত হৈ দবকা আৰক্ষী আৰম্ভ কৰে তদন্ত প্ৰশাসনে বান্ধি দিয়া নীতি নিয়ম নামানে গুৱাহাটীৰ চিটি বাছৰ চালক হেণ্ডিমেনে এটা বাছ আস্থানত প্ৰতিখন বাছক ২ মিনিটকৈ সময় ৰোৱাৰ বাবে নিয়ম বান্ধি দিয়া হৈছে কিন্তু প্ৰায় সংখ্যক চিটি বাছে নামানে প্ৰশাসনৰ নিয়ম ডিগবৈ বগাপানী চাহ বাগিচাৰ কলঘৰৰ সন্মুখত চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ শ্ৰমিকৰ অভাৱ অভিযোগসমূহ পূৰণ নকৰাত ক্ষোভিত হৈ দুদিনীয়াকৈ বাগিচা বন্ধ কৰি কৰ্মবিৰতি পালন কৰি প্ৰতিবাদ সাব্যস্ত কৰে শ্ৰমিকসকলে ৬ এপ্ৰিলত বাগিচাৰ মেনেজমেণ্ট বিভাগে শ্ৰমিকৰ অভাৱ অভিযোগসমূহ কাৰ্যকৰী কৰাৰ আশ্বাস প্ৰদান কৰাৰ পিছতো পূৰণ কৰিলে দাবীসমূহ খালী হৈ থকা স্থায়ী শ্ৰমিকৰ পদসমূহ শীঘ্ৰেই পূৰণ কৰাক লৈ মুঠ ১০ দফীয়া দাবী পূৰণক লৈ শ্ৰমিকৰ প্ৰতিবাদ ৰঙিয়াৰ বালিক্ষেত্ৰত চৰকাৰী চাকৰিত ভৰ্তি হোৱাৰ বাবে বিনামূলীয়াকৈ শাৰীৰিক আৰু লিখিত পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ শীৰ্ষ আৰক্ষী বিষয়াৰ দ্বাৰা প্ৰশিক্ষণৰ ব্যৱস্থা অসম আৰক্ষীৰ বিষয়া বিপুল মেধিৰ তত্বাৱধানত প্ৰায় ৪০০ প্ৰশিক্ষাৰ্থীয়ে এই শিবিৰত প্ৰশিক্ষণ গ্ৰহণ কৰি আছে ৪৫ দিনলৈ চলিবলগীয়া প্ৰশিক্ষণ শিবিৰটো পৰিদৰ্শন কৰে ৰাজ্যিক বিজেপিৰ সভাপতি তথা ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতাই শিবিৰটোত উপস্থিত হৈ বিধায়কগৰাকীয়ে প্ৰশিক্ষাৰ্থীসকলৰ সৈতে মত বিনিময় কৰে আৰু আগন্তুক পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ উৎসাহ বৰ্ধন কৰে ৰঙিয়াৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন পদৰ নিযুক্তিৰ সুবিধাৰ্থে এই প্ৰশিক্ষণ শিবিৰটোৰ আৰম্ভণি কৰা হয় জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা ক্ৰীড়া সংগঠনৰ খেলুৱৈৰ দ্বাৰা প্ৰশিক্ষণ দিয়া এই শিবিৰটোৰ জৰিয়তে যুৱক যুৱতী তথা ছাত্ৰ ছাত্ৰীসকল যথেষ্ট উপকৃত হ'ব বুলি আশা উদ্যোক্তাসকলৰ পুনৰ নিৰ্মাণেৰে নৰূপত উজলি উঠিব উত্তৰ গুৱাহাটীৰ উদ্দেশ্যৰ দেৱালয় অসম চৰকাৰৰ পুৰাতত্ত্ব বিভাগে প্ৰায় 2.5 কোটি টকা ব্যয়েৰে দেৱালয়খন পুনৰ নিৰ্মাণ তথা মেৰামতি কৰিবলৈ লৈছে এই মেৰামতি পৌৰাণিক ক্ষমতাৰ ওপৰত আশ্বাস অটুট ৰাখি কৰা হৈছে 1.5 বছৰ পিছত পুনৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব উদ্দেশ্যৰ দেৱালয়ৰ লখিমপুৰ মেডিকেল কলেজ হাসপাতালত ৰোগীৰ পেটৰ পৰা উলাল 25 কিলো ওজনৰ বৃহৎ টিউমাৰ বিগত 5 বছৰ ধৰি পেটত প্ৰকাণ্ড টিউমাৰ লৈ চিকিৎসালয় কৰি পৰিছিল লখিমপুৰৰ বিপুৰীয়াৰ মহিলা গৰাকী ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ৰ মহিলা গৰাকীৰ এই জটিল অস্ত্ৰোপচাৰ কৰিবলৈ সাহস গোটাব পৰা নাছিল বিধায়ক প্ৰদীপ হাজৰিকাৰ বিৰুদ্ধে ভূমি কেলেংকাৰীৰ গুৰুতৰ অভিযোগ আমগুৰি সমষ্টিৰ এটা সংস্থাৰ নামত গুৱাহাটীত আবণ্টিত এবিঘা 4 কোঠা 9 লেচা ভূমি গোপনে হস্তান্তৰ কৰাৰ অভিযোগত হস্তক্ষেপ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰাজ্য চৰকাৰ আৰু আমগুৰি সমষ্টিৰ আৰ্থ সামাজিক উন্নয়ন আৰু সাংস্কৃতিক বিকাশ মন্ত্ৰালয় উচ্চ ন্যায়ালয়ৰ জাননী পৰৱৰ্তী শুনানিত চৰকাৰী মাটি কিয় আমগুৰি সন্থাই হস্তান্তৰ কৰিলে তাৰ উত্তৰ দিব লাগিব ন্যায়ালয়ত এই সন্থাৰ মুৰব্বী হৈছে আমগুৰি বিধায়ক প্ৰদীপ হাজৰিকা কোকৰাঝাৰৰ ৰাইমনাত এপছৰ 37 সংখ্যক শহীদ দিৱস উদযাপন শহীদ দিৱসৰ প্ৰতিনিধি সভাত গুৰুত্বপূৰ্ণ সিদ্ধান্ত এপছৰ বিটিআৰ চুক্তি ৰূপায়ণ নহলে 6 মাহৰ ভিতৰত জংগী আন্দোলনৰ হুংকাৰ এপছৰ জখলাবন্ধাৰ এনআৰএল পেট্ৰল পাম্পৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা পেট্ৰল পাম্পৰ সন্মুখত বাগৰিত পেট্ৰল ভৰ্তি টেংকাৰ বৰষুণৰ বাবে নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথত বাগৰিলে টেংকাৰখন সৌভাগ্যক্ৰমে ৰক্ষা পৰে অঞ্চলটোৰ লোকসকল বিদেশী ৰাষ্ট্ৰ মিয়ানমাৰৰ তামুলেৰে ভৰিছে ৰাজ্যৰ বজাৰ দৈনিক গ্ৰাহক পাইছে থলুৱা তামুলৰ দাম যাৰ বাবে হতাশ হৈ পৰিছে বাক্সাৰ কোনখাটা নিকাশী আদি অঞ্চলৰ কৃষক তথা ক্ষুদ্ৰ ব্যৱসায়ীসকল ৰিলায়েন্স ৰিটেইলে মুকলি কৰিলে নিজৰ এটা নতুন ব্ৰেণ্ড আকিণ্ড মুম্বাইৰ জিঅ' ৱৰ্ল্ড ড্ৰাইভত থকা টাইৰা ফ্লেগশ্বিপ ষ্টৰত ৰিলায়েন্স ৰিটেইলৰ অমনি চেনেল বিউটি ৰিটেইল প্লেটফৰ্ম টাইৰাই মুকলি কৰে স্কিন কেয়াৰ ব্ৰেণ্ড আকিণ্ড বিশ্ব শিশু শ্ৰমিক বিৰোধী দিৱসৰ দিনা তামুলপুৰত উদ্ধাৰ 21 শিশু শ্ৰমিক তামুলপুৰ জিলাৰ ভাৰত ভূটান সীমান্তৰ দৰঙা মেলা কুমাৰিকাটা আদি অঞ্চলৰ পৰা উদ্ধাৰ কৰা হয় শিশু শ্ৰমিক কেইজনক শিশুকেইটাক উদ্ধাৰ কৰি শিশু সুৰক্ষা গৃহলৈ প্ৰেৰণ এচিআৰডি নামৰ স্বেচ্ছাসেৱী সংস্থাটোৰ লগতে সমাজ কল্যাণ বিভাগ শ্ৰমিক বিভাগ শিশু সুৰক্ষা কমিটি জিলা শিশু সুৰক্ষা আয়োগৰ উদ্যোগত তামুলপুৰ জিলা প্ৰশাসনৰ সহযোগত চলোৱা হৈছিল অভিযান শিশু শ্ৰমিকক কামত লগোৱা প্ৰতিষ্ঠানৰ মালিকৰ বিৰুদ্ধে ৰুজু কৰা হ'ব গোচৰ গহপুৰত চুৰাং গৰু ভৰ্তি বলেৰো পিকআপ বাহন জব্দ বলেৰো বাহনখনৰ পৰা জব্দ 3টা গৰু আৰক্ষীয়ে লগতে আটক কৰে 2 গৰু চুৰক নিকা হ'লে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বিভিন্ন স্থানত গৰু চুৰিৰ ঘটনা সঘনাই সংঘটিত হৈ অহাৰ অভিযোগ নলবাৰী ডকাইত দলক গ্ৰেপ্তাৰ আৰক্ষীৰ বেলচৰ আৰক্ষীৰ জালত গ্যাং অফ 3 ধৃত পাপুলি আহমেদ লতিফ হুছেইন সুশীল ৰাজবংশী 31 মে'ত নলবাৰী পল্লা ৰোডত সংঘটিত কৰিছিল ডকাইতি ডকাইতৰ দলটোৱে লুটিছিল নগদ ধনসহ এখন স্কুটি মহানগৰী হেদায়েতপুৰত আটক ডকাইত ডকাইতি কৰিবলৈ আহি ৰাজ্যৰ ৰহত পৰিলে তাত ডকাইত এখন জুৱেলাৰী স্বত্বাধিকাৰীক স্প্ৰে মাৰি কৰিছিল লুটপাট স্বত্বাধিকাৰীয়ে সিঙৰ বাখৰ কৰাত পলায়নৰ চেষ্টা কৰিছিল ডকাইতটোৱে হেদায়েতপুৰৰ একাংশ লোককে ধৰিবলৈ লওঁতে মাৰণাস্ত্ৰ দেখুৱাইছিল অভিষেক ঠাকুৰ নামৰ ডকাইতটোৱে পৰৱৰ্তী সময়ত স্থানীয় ৰাইজৰ তৎপৰতাত ধৰা পৰিল ডকাইতটো ধৃত ডকাইতটোক উত্তম মধ্যম পৰাই সমজাই দিয়ে আৰক্ষীক কাছাৰত মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাৰ অভিযান জিলা আয়ুক্তৰ কাৰ্যালয়ত অভিযান দুৰ্নীতি নিবাৰকৰ উৎকোচ লোৱাৰ সময়তে গ্ৰেপ্তাৰ এজন বিষয়া জ্যেষ্ঠ সহায়ক সৌম্যকান্তি ভট্টাচাৰ্যক হাতেলতে গ্ৰেপ্তাৰ জিলা আয়ুক্তৰ কাৰ্যালয়ত জেৰা বিষয়াজনক বুধবাৰে অব্যাহত থাকিল শ্বেয়াৰ বজাৰৰ উত্থান নিফটিয়ে স্পৰ্শ কৰিলে সৰ্বকালৰ সৰ্বোচ্চ সীমা নিফটিয়ে 23442 পইণ্ট স্পৰ্শ কৰাৰ বিপৰীতে 50233 পইণ্ট চুলে বেংক নিফটিয়ে বিপৰীতে বম্বে ষ্টক এক্সচেঞ্জৰ সূচক সেনসেক্সে স্পৰ্শ কৰিলে 76860 পইণ্ট উল্লেখযোগ্য যে এক্সিট পল ঘোষণাৰ পাছত ভাৰতীয় শ্বেয়াৰ বজাৰত দেখিবলৈ পোৱা হৈছিল বৃহৎ উত্থান কিন্তু ফলাফল ঘোষণাৰ দিনা পতন হৈছিল প্ৰতিটো ইণ্ডেক্স অৱশ্যে মোদীৰ নেতৃত্বত এখন সুস্থিৰ চৰকাৰ পোৱাটো নিশ্চিত হোৱাৰ পাছতে ক্ৰমে ঊৰ্ধমুখী ভাৰতীয় শ্বেয়াৰ বজাৰৰ প্ৰতিটো ইণ্ডেক্স অসম দক্ষতা বিশ্ববিদ্যালয়ৰ ইণ্টেৰিয়ৰ চৌহদ পৰিদৰ্শন বিভাগীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ চৌহদ পৰিদৰ্শন কৰি মন্ত্ৰীগৰাকীৰ মন্তব্য যে অহা জুলাই মাহৰ পৰা আৰম্ভ হ'ব পাঠদান 2026ৰ ভিতৰত পূৰ্ণাংগ ৰূপ লাভ কৰিব বিশ্ববিদ্যালয়খনে এই বছৰ মুঠ 4টা পাঠ্যক্ৰমেৰে আৰম্ভ হ'ব অসম দক্ষতা বিশ্ববিদ্যালয় প্ৰতি বছৰে 10000 যুৱক যুৱতীক দিয়া হ'ব স্কিল এডুকেশ্যন এইবাৰ অসমত আৰম্ভ হ'ব স্কিল পিয়ল অসমৰ ছাত্ৰ ছাত্ৰীয়ে কি শিক্ষা বিচাৰে সেয়া চোৱা হ'ব পিয়লৰ জৰিয়তে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ সচিবালয় প্ৰেক্ষাগৃহত গুৰুত্বপূৰ্ণ বৈঠক জিলাখনৰ পিজিআৰ আৰু ভিজিআৰ ভূমি বেদখলমুক্ত কৰাৰ বাবে গঠন হোৱা উচ্চস্তৰীয় সমিতিত মিলিত হয় বৈঠকখনত ভূমিৰ দখল সম্পৰ্কীয় নথিপত্ৰসমূহ পৰীক্ষা নিৰীক্ষাৰ বাবে প্ৰস্তাৱ গ্ৰহণ কাৰ্বি আংলং আৰু পশ্চিম কাৰ্বি আংলং জিলাৰ ফুলনি আৰু দংকা ৰাজহ চক্ৰৰ অধীনৰ বিজিআৰ ভূমি দখল কৰিছে 14000 লোকে এই বৃহৎ ভূমি বেদখলমুক্ত কৰাৰ দাবীৰে চলিত বৰ্ষৰ 15 ফেব্ৰুৱাৰীৰ পৰা পাৰ্বত্য ভূমিত সাব্যস্ত হৈছিল তীব্ৰ প্ৰতিবাদ বহু সময়ত অজ্ঞতাৰ বাবে হৃদৰোগত আক্ৰান্ত লোকে নাপায় প্ৰাথমিক চিকিৎসা হঠাৎ হৃদৰোগত আক্ৰান্ত লোকক প্ৰাথমিক চিকিৎসা প্ৰদান কৰাৰ বাবে প্ৰশিক্ষণ দিবলৈ আগবাঢ়ি আহিছে এপ'লো এক্সেল কেয়াৰ হাস্পতাল নলবাৰী তাৰুকীৰ মাজত অনুষ্ঠিত হয় বিশেষ প্ৰশিক্ষণ এনে ধৰণৰ ঘটনাৰ লগত আৰক্ষীসকল প্ৰথমে জড়িত হ'বলগীয়া হয় হে তেওঁলোকক প্ৰদান কৰা হয় প্ৰশিক্ষণ নলবাৰী জিলা পুথিভঁৰালত অনুষ্ঠিত হয় বিশেষ প্ৰশিক্ষণ কাৰ্যসূচী বানৰ কবলত ঢেকিয়াজুলিৰ লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয় নিখা হোৱা মুখলধাৰ বৰষুণৰ পাছতে উত্তৰ দিশৰ পৰা নামি অহা বাঢ়নী পানীয়ে প্লাবিত কৰিলে মহাবিদ্যালয়খন কৃত্ৰিম বানৰ ফলত সমস্যাত পৰে ছাত্ৰ-ছাত্ৰীৰ লগতে শিক্ষক শিক্ষয়িত্ৰী জীৱশ্ৰেষ্ঠ মানুহৰ নিকৃষ্ট কাণ্ডত জন্ম দিয়ে মৃত অৱস্থাত পেলাই থৈ গল এটি ফুলকমলীয়া শিশুক বৰপেটাৰ গান্ধীনগৰৰ সমীপৰ ডাম্পিং গ্ৰাউণ্ডত উদ্ধাৰ নৱজাতকৰ মৃতদেহ মৃত শিশুটিক প্ৰত্যক্ষ কৰে এজন ই-ৰিক্সা চালকে নুমলীগড়ত নদীৰ জিঅ'বেগ বান্ধত খহনীয়া ৰৌদুৱা পথাৰ আৰু ধুডাং গাঁৱলৈ খহনীয়াৰ ভয়ংকৰ ভাবুকি কলকাতাৰ অত্যাধুনিক জাহাজে ব্যাপক খনন চলাইছে ধনশিৰি নৈত আধা কিলোমিটাৰ পৰ্যন্ত জিঅ'বেগ বান্ধ তললৈ বহি যোৱাৰ আশংকা নুমলীগড় সোধানগৰৰ সামগ্ৰী কঢ়িওৱা জাহাজৰ সুবিধাৰ্থে নদীত খনন চলোৱা হয় যদিও ইয়াৰ পাৰ্শ্বক্ৰিয়াৰূপে নদীৰ বান্ধ খহনীয়াৰ কবলত পৰে নদী দুয়োপাৰৰ সুৰক্ষাৰ পৰিকল্পনা নকৰাকৈ খনন আৰম্ভ কৰা কাম বন্ধ কৰাৰ দাবী স্থানীয় ৰাইজৰ নগাঁও জিলাৰ অসম চাহ নিগমৰ অধীনৰ লুংচুং চাহ বাগিচা আৰু আমলকি চাহ বাগিচা 30 বছৰৰ বাবে লিজত গতাই দিয়া হৈছিল বোকাহোলা টি কোম্পানীক কোম্পানীটোক বাগিচা দুখন গতাই দিয়া 2 বছৰ নহওঁতে পুনৰ অসম চাহ নিগমক হস্তান্তৰ কৰে বাগিচাখন বাগিচা দুখনৰ শ্ৰমিকৰ জীৱনক লৈ অব্যাহত আছে এনে বিসংগতি যি বিসংগতিত খুব চাহ শ্ৰমিক আৰু দল সংগঠনৰ কলিয়াপৰত সদ অসম চাহ জনজাতি ছাত্ৰ সন্থা আৰু চাহ মজদুৰ সংঘই সাব্যস্ত কৰে প্ৰতিবাদ কলিয়াপৰৰ মহকুমাধিপতিক স্মাৰকপত্ৰ প্ৰদান বেবেজিয়াত প্ৰধানমন্ত্ৰীৰ জন ঔষধি কেন্দ্ৰ মুকলি বিধায়ক ৰূপক শৰ্মান এতিয়াৰে পৰা নগাঁৱৰ বেবেজিয়াত সুলভ মূল্যত উপলব্ধ হ'ব যিকোনো ৰোগৰ ঔষধ 50ৰ পৰা 90% পৰ্যন্ত ৰেহাই মূল্যত যিকোনো ৰোগৰ ঔষধ পাব ৰাইজে নগাঁও জিলাৰ বেবেজিয়া চাৰিআলিত স্থাপন কৰা হৈছে প্ৰধানমন্ত্ৰীৰ ভাৰতীয় জন ঔষধি কেন্দ্ৰৰ প্ৰতিষ্ঠান বুধবাৰে ঔষধৰ প্ৰতিষ্ঠানখন ৰাইজৰ বাবে আনুষ্ঠানিকভাৱে মুকলি কৰে নগাঁও বটদ্ৰৱা সমষ্টিৰ বিধায়ক ৰূপক শৰ্মাই দীৰ্ঘদিনীয়া সমস্যাৰ অৱসান ঘটিবলৈ গৈ আছে বিটিচিৰ বাক্সা জিলাৰ দিহিৰা পৰিষদীয় সমষ্টিত মুছলপুৰৰ সমীপৱৰ্তী কুঁৱেৰী চকৰ পৰা দীঘলডঙা মেডিকেল চকলৈ পকীকৰণৰ কাম আৰম্ভ কৰে দিহিৰা পৰিষদীয় সমষ্টিৰ পাৰিষদ ঘনশ্যাম দাসে বছৰ বছৰ ধৰি পথছোৱা জৰাজীৰ্ণ হৈ থকা ৰাইজে যাতায়াতৰ নামত জমৰ যাতনা ভোগ কৰি আহিছিল প্ৰায় ৩ কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱা নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰি দিহিৰাবাসীৰ সমস্যাৰ কথা চিন্তা কৰাৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু প্ৰমোদ বৰক ধন্যবাদ জ্ঞাপন কৰে শিক্ষিত লোকৰ অবিবেচিত কাণ্ডই বিপাঙত পেলাইছে কেইবাটাও পৰিয়ালক চন্দ্ৰপুৰৰ পানবাৰী গাঁৱৰ পিৰকুচিৰ কেইবাটাও পৰিয়ালে দুৰ্ভোগ ভুগিবলগীয়া হৈছে কৃত্ৰিম বানত ঘৰৰ চোতালত ঘৰৰ ভিতৰত একাঠু পানী লগতে ৰাজপথতো একেই অৱস্থা পৰিয়ালকেইটাৰ ঘৰৰ ওপৰৰ ফালে প্ৰণৱ দাস নামৰ এজন লোকে মাছ পোহাৰ বাবে পুখুৰী খান্দি তাত পাৰ বান্ধি দিয়ে পুখুৰীটো খান্দি পাৰ বান্ধি পাহাৰৰ ওপৰৰ পূৰ্বৰ পৰাই নামি অহা নিজৰাটোৰ গতি সলনি কৰি দিয়ে প্ৰণৱ দাসে যাৰ বাবে নামি অহা পানীয়ে গতি সলাই সৃষ্টি কৰে এনে পৰিস্থিতিৰ অসম টিএমচিৰ সভাপতি ৰিপন বৰাৰ মন্তব্য 2021ত মিত্ৰতা নকৰা হলে এআইডিএফ দলে 16খন আসন নাপালে হয় মাত্ৰ 2-3খন মানহে আসন পালে হয় এআইডিএফৰ সৈতে সেই সময়ত মিত্ৰতাৰ সিদ্ধান্ত কেৱল মোৰ নাছিল এআইডিএফৰ আজিৰ এই বিপৰ্যয় তেওঁলোকে প্ৰাপ্য লগতে ৰিপন বৰাই কয় এআইডিএফে ৰাজ্যসভা নিৰ্বাচনত বিশ্বাসঘাতকতা কৰাৰ ফল পালে এআইডিএফৰ পতনৰ আৰম্ভণি হ'ল ৰাজ্যসভাৰ বিশ্বাসঘাতকতা বিজেপিৰ লগত আজমলৰ ঘনিষ্ঠতা আৰু আচৰণৰ বাবে সংখ্যালঘু ৰাইজে এআইডিএফক প্ৰত্যাখ্যান কৰিছে ইয়াৰোপৰি ৰিপুন বৰাই কয় মই কংগ্ৰেছৰ পৰা উলাই আহি বিজেপিলৈ যোৱা নাই মই বিজেপিৰ বিৰুদ্ধে যুঁজ দি আছো বিজেপিয়ে মোক মাতিছিল মই কিন্তু নগলো আমি এতিয়া ইণ্ডি এলায়েন্সতে আছো এনেদৰে যুঁজ দি যাম 2026ত অসমত ঐক্যবদ্ধ বিৰোধীৰ চৰকাৰ হ'ব অসম অৰুণাচল সীমান্তৱৰ্তী বৰডুমছাৰ বোকাপথাৰত অজগৰ উদ্ধাৰ বোকাপথাৰৰ পথাৰত খেতিয়কে হাল বাই থকা অৱস্থাত প্ৰত্যক্ষ কৰে অজগৰডাল খেতিয়কজনে অজগৰডাল উদ্ধাৰ কৰি সমজাই দিয়ে বন বিভাগক আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ